আসসালামু আলাইকুম, নমস্কার। আকিবা চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে আৰু মোৰো ভাল। আজি মই আহিছোঁ এটা খাৰৰ ৰেচিপি লৈ। লাই শাকৰ খাৰ কচুটি বনাম আৰু মই কিদৰে শাকৰ খাৰ বনাওঁ সকলোখিনি আপোনালোকক দেখুৱাম ভিডিঅ'টোৰ জৰিয়তে। তেনেহ'লে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব। প্ৰথমতে মই শাকখিনি বহুত মিহি মিহিকৈ কাটিছোঁ। খাৰৰ কাৰণে শাক যেতিয়া কাটিব বহুত মিহি মিহিকৈ কাটিব আৰু শাকখিনি ধুনীয়াকৈ কাটি মোৰ ৰেডি হৈ গ'ল। খাৰ তৰকাৰীৰ লগত সদায় আলু পিটিকা ভাল লাগে। আলু পিটিকাৰ কাৰণে তিনিটা আলু চিকুণাই ৰাখিছোঁ আৰু খাৰত দিবৰ কাৰণে যিটো সৰিয়হৰ পেষ্ট বনাম তাত কেঁচা জলকীয়া, নহৰু আৰু কেইটুকুৰামান আদা আৰু ইয়াতে অলপমান দি দিম সৰিয়হ আৰু এয়া কেইটামান জহা চাউল তিয়াই ৰাখিছোঁ। শাকৰ খাৰত সদায় চাউলৰ গুড়ি দিলে বেছি টেষ্টি হয়। এফালে চাউল তিয়াই ৰাখিছোঁ আৰু কেইটামান সৰিয়হ দি পেষ্ট বনাবৰ কাৰণে এইখিনি মই 10 মিনিটমান তিয়াই ৰাখিম। যেতিয়া কোমলিব তেতিয়া এটা পেষ্ট বনাম, সকলোখিনি দেখুৱাম আপোনালোকক। আৰু মই খাৰ তৰকাৰী যিয়ে খাৰ নবনাওঁ কিয়, মই চ'দাটো সদায় ধুই পানীটোহে দিওঁ। আৰু প্ৰথমতে পিঁয়াজ কাটি ল'লোঁ, দেখিলে আপোনালোকে। তাৰপাছতে চচত মই মিঠাতেল গৰম কৰি পিঁয়াজখিনি দি দিলোঁ আৰু এতিয়া পিঁয়াজখিনি ৰঙা হোৱাৰ পাছতে শাক আৰু যিখিনি কচু কাটি থৈছিলোঁ সেয়াও দি দিলোঁ। লগতে তিয়াই থোৱা চ'দাখিনি নিগৰি আহিব, তাৰপাছতে মই ওপৰত শাকখিনিৰ ওপৰত দি দিছোঁ। খাৰত কোনো ধৰণৰ মা মছলা দিব নালাগে, মাত্ৰ নিমখ আৰু চ'দা পানী দি ভালদৰে শাকখিনি আৰু কচু সিজিবলৈ দিম। চ'দা সদায় ধুই পানীটো নিগৰাই দিব লাগে। শাক আৰু কচু ধুনীয়াকৈ সিজি যোৱাৰ পাছতে যিখিনি পেষ্ট আছিলে সৰিয়হ, কেঁচা জলকীয়া, আদা, নহৰু সেয়াও মই এতিয়া দি দিলোঁ। শাকখিনি সিজাৰ পাছতেই মই দিছোঁ যিকেইটা জহা চাউল তিয়াই ৰাখিছিলোঁ খাৰ তৰকাৰীখিনি নমোৱাৰ আগতে। সেয়াও মিক্সিত এটা পেষ্ট বনাই খাৰ তৰকাৰীখিনি নমোৱা মাত্ৰ 5 মিনিটমানৰ আগতেই মই জহা চাউলৰ যিখিনি পেষ্ট বনাইছিলোঁ সেয়াও দি দিলোঁ। শাকৰ খাৰত চাউলৰ গুড়ি দিলে বহুতেই বেছি টেষ্টি হয়। আৰু আলু পিটিকাৰ কাৰণে মই এইখিনি ৰেডি কৰিলোঁ, দেখিছে আপোনালোকে। আলু বইল কৰিলোঁ, তাতে ধনিয়া, কেঁচা জলকীয়া, কেঁচা মিঠাতেল, পিঁয়াজ দি এতিয়া মই ধুনীয়াকৈ এনেকৈ গিলাচ দাঁতি সানি লৈছোঁ আলুখিনি। এইফালে শিঙৰা মাছৰ উতলাও ৰেডি হৈ গ'ল, আলুহনাখিনিও হৈ গ'ল। শাকৰ খাৰ বনালে মই ঠাৰিখিনি নিদিওঁ। লাই শাকৰ ঠাৰিখিনি এনেকৈ বেলেগকৈ ভাজোঁ, বহুতেই ভাল লাগে খাই। আৰু মোৰ দুপৰীয়া যি যি বনাবলগীয়া আছিলে গোটেইখিনি বনাই ৰেডি হৈ গ'ল। এতিয়া মই মোৰ থালিখন সজাই লওঁ খাবৰ কাৰণে। প্ৰথমতে এয়া লৈ লৈছোঁ খাৰ, লাই শাকৰ খাৰ কচুৰি বনোৱা। তাৰপাছতে ভাত লৈ লৈছোঁ, লগতে আলু পিটিকা। তাৰপাছতে আছে লাই শাকৰ যিখিনি ঠাৰি ভাজিছিলোঁ তাৰ অলপ লৈ লৈছোঁ আৰু লগতে এডোখৰ মাছ ফ্ৰাই। আজি দুপৰীয়া থালিখন এইদৰে মই সজাই লৈছোঁ। ভিডিঅ'টো আজি কেনেকুৱা লাগিলে আৰু খাৰ বনোৱা ৰেচিপিটো কেনেকুৱা লাগিলে কমেণ্টত জনাব কিন্তু দেই। লগতে আজিৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে সেয়াও কমেণ্টত জনাব। যদি ভিডিঅ'টো চাই ভাল লাগে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। আজিলৈ আহিছোঁ, বাই বাই।